আজি ৱেথাৰ বেছি বেয়া আছে এতিয়া 2-3 পৰা এনেকৈ পানী গিৰিব নিচিনা আন্ধিৰা হৈ কিনে পৰি আছে এইটোৰ পৰা কাম বি কৰি নপাৰে আপোনালোকে দেখাইছে বইলা আগেৱালা ভিডিঅ' দিয়া ইটা চোলা শুরু করেছে এনেকা হয়েছে কপাল ভাল লাগপাল একটা রাউন্ডও যাইছে তাতে একটা রাউন্ডও ইয়াদি শুরু করতে একটা রাউন্ডও পার হয়েছে এইটো পিছতে এতিয়া 3 days 4 days হৈ আছে দুবৰা এনেকা ওপৰত চাবি আন্ধিৰা পানী কিৰিব হলিবি পানীটো অলপ চলপ কিৰিব না এটা পৰা মিয়া খানগে পাথিৰা তাহান ইটা পাথৰ বনা মানুহ আৰু পাথিৰা কয় তাহান কি পাথিৰা মানুহ খানগে ছুটি দিছে কালি আজি তো তাতে ইটা পাতাতে আমি খান ইটা বনা টাইম দি মতলব মাটি ওলাই যায় না ফিল আপ কৰি বইলা মই ভিডিঅ' দি দেখাই নিচিনা মাছ মাৰা থাকাটো এইটো কাৰণটো চব এতিয়া চুকি যায় আছে উইণ্টাৰ আহি আছে এইটোৰ পৰা তাহাঁতো মাছ মাৰি আছে এইটো পানীটো চুকি যাইছে না সেইটোৰ পৰা মাছ মাৰি বেৰাই আছে তো নগাঁও পৰাই আনি তাখান ইয়াতে কিমান মিয়া মানুহ কাম কৰি আছে চব নগাঁও লগা নগাঁও পৰা আহিছে আৰু ফাৰ্ষ্ট টাইম নহয় তাখান যদি গোটেই এভৰি ইয়াৰ আহি থাকে मतलब पुराना ताखानी नागामिश भी फॉलो ये बहुत लिटरा है लेकिन मछली तो है मछली है हमको भी दिल में थक थक करता है अंतर में घुसने के लिए धड़कन पूरा देश हो गया देश ही चल रहा है पकड़ने के लिए आइजुल नाम কি মই বাহৰিলে আজিজুল इटा बता दे क्यूट बच्चा दो ना इधर था इधर है सबसे प्यारी बच्ची ये है Hey. Net na itu pra musudan ya halika na itu style pa mare ase di এতিয়া মাছ jadi aro opor lo paibe jadi kipek ta se opor lo paibe to jadi pani to iman hile tadi
কি থাকিছে ও কুচিয়া মাছ সাপ আছে স্নেক সাপ আছে পানী সাপ কয় আনিবি চাই চাব কয় কাৱৈ মাছ চব কাৱৈ মাছ সৰু মাছ অলপ আছে আৰু আইনে রে বালা বহুত কি আছে হ্যাঁ আমরা কেলা যে বড় ফাঁকার হিচ্ছা মাছ পাইলাম না তাও ভাসি এক বাল্টি মানুষ অত তা 6 জন কেলা ভাগ করুন লাগবো তো 7 জন ওই যে দুই বি মিলাই থাকিছে তাতে হয়তো তাতে মৰা তো হয় 7 জন পুরা ভাগ করেছি তো আৰু কিমান কিমান পাইছে পাইছে আধা কেজি মান পাই থাকি আধা কেজি না আধা কেজি অলিভি একটা বালিন অলপ প্ৰায় বুটি মানে হয়তো পাতো পিছি পাইছে মানুহে বেছি হৈছে ইমান ডাঙৰ পাইছে তো হয় কি মাছ লাগিছে এইটো আমি তো লাঠি মাছ বুলি কওঁ লাঠি মাছ গৰৈ এইটো ইমান ডাঙৰ থাকে হয় এইটো ইমান ডাঙৰ নাথাকে হলেও ইমান ডাঙৰ হৈ যাইছে একটা বেছি চাল বেছি চাল লাগাই আছে এইটো এই যে দুধ দেহেন আরেকটা এই যে কিঠে হেন যদি সমানি মা এই যে হেন হই থৈ দিছে একটা তার মাধ্যমে গুড়ি মেরে দিছে দেখছ আন্নরা এডি বাগাল ভাই ও বালদিন তো উঠাই লবে তো মাছ বালদিন তো আচ্ছা মাছটা খা যদি এডি মাছ দিছ না ও না পা ছাপ হইছে ও না হিচ চ্যালেঞ্জ বেশ কিতে লে উড়তান হ্যাঁ কোথা লালে ও হলু মাছ এই হলু মাছ নয় কেলা মাছ আছে মন কেলা মাছ কই এইটো এইটো ডাঙৰ কেলা মাছ পাইছে ইমান ডাঙৰ একটা ও এইটো কি আছে হয় আচ্ছা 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 এইটো তো ডাঙৰ হয় এটো আমি কান্ত এটো গৰৈ মাছ বুলি কয় ভাল আছে বহুত কষ্ট কৰিছে টাইম পাস তো হেনে বহি থাকা হৈ তো অলপ পাইছে তো ঠাণ্ডা কাপি থাকা তো এতিয়া হৈছে তো গৰম কৰি দিছে বহি থাকা তো এটো এক সপ্তাহ নিচে খাব পাৰিম ঠিক আছে চলো হ্যাঁ ভাই তো মাছ খাই আলা সব সাপ পাইলে আৰু তিনিটা সাপ পাই গেছে সাপ কিটা সব মাছ খাই দিছে না আৰু इस बाटर मार दे दिया सिनो मन चलो ये खेले से इतला बाटर मास ए खत्म नहीं गसे दे जी सैंडल ला कुमार कोई फैशन क्या था